ট্ৰেফিকিং বন্ধ কৰাৰ কাৰণে মই যিটো ফাৰ্ষ্ট ইম্পৰ্টেঞ্চ দিম যিটো ষ্টেপছটো সেইটো হ'ল ওমেন এডুকেশ্যন। গতিকে এডুকেশ্যনটো প্ৰয়োজন আছে, কিয়নো এইকাৰণে এডুকেশ্যন জানিলে তেওঁ শিক্ষা, তেওঁ কি আইন আছে বা ল পৰাৰ যিটো ইম্পৰ্টেঞ্চ ছোৱালী মানুহৰ কাৰণে, এইকাৰণে মই ক'ম, কিয়নো তেওঁলোকে তেওঁলোকৰ নিজৰ ৰাইটটো জানিব পাৰিব। তেওঁলোকৰ ৰাইটটো যদি নাজানে তেনেহ'লে তেওঁলোকে নিজৰ এনেকুৱা তেওঁলোকৰ যি এক্সপ্লইটেশ্যন হয়, বহুত টাইপৰ এক্সপ্লইটেশ্যন হয়, সেইখিনি তেওঁলোকে নিজৰ অধিকাৰটো বিচাৰিব নোৱাৰিব। গতিকে ফাৰ্ষ্ট হ'ল ওমেন এডুকেশ্যনটো প্ৰয়োজন। আৰু তাৰোপৰি মই ক'ম যে মাসকলৰ, মা দেউতাসকলৰ যে নিজৰ ল'ৰা ছোৱালী এটলিষ্ট ল'ৰাক শিক্ষাটো দিয়া যে ওমেনক ৰেচপেক্ট কৰা, যে ল'ৰা মানুহ যদি শিকে, আমি ছোৱালী মানুহ বহুত বস্তু শিকাওঁ যিটো আমি ল'ৰা মানুহক নিশিকাওঁ, গতিকে সেই ল'ৰা মানুহক শিকাব লাগে যে ওমেনক ৰেচপেক্ট দিয়া, এইটো যদি তেওঁলোকে তলত সৰুৰে পৰা শিকে তেনেহ'লে এই আজিকালি যিবোৰ ৰেপ হৈ আছে বা ছোৱালী মানুহৰ ইফটিজিং টিজিং বহুত হোৱা বস্তুবোৰ, সেইবোৰ কমি যাব পাৰে সমাজৰ পৰা। তো এই দুটা বস্তু মেইন বেসিক বস্তু, এই দুটা বস্তু এইখিনি যদি আমি ঘৰৰ পৰা ষ্টাৰ্ট কৰোঁ, তো গতিকে তেনেহ'লে আমাৰ সমাজটো লাহে লাহে ডেভেলপ হ'ব বুলি আশা কৰোঁ মই।